নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ PM বিশ্বকৰ্মা আঁচনি সম্পৰ্কত। PM বিশ্বকৰ্মা এখন কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা আঁচনি, যিখন আঁচনিৰ জৰিয়তে চহৰ বা নগৰ সকলো অঞ্চলৰে শিল্পী আৰু শিল্পকৰ্মীসকলক কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায় কৰা হ'ব, আৰ্থিকভাৱে সহায় কৰা হ'ব। মন কৰিব, এই আৰ্থিকভাৱে কেনেকৈ সহায় কৰিব আৰু লগতে আপোনালোকে এই আঁচনিৰ বাবে কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কে সম্পূৰ্ণ তথ্যখিনি আপোনালোকে আজি ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। আঁচনিখনৰ বিষয়ে প্ৰথমতে চাওক। এইখন গ্ৰাম্য আৰু চহৰ অঞ্চলৰ পৰম্পৰাগত শিল্পী আৰু শিল্পকৰ্মীসকলক সহায় কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ আঁচনি। বৰ্তমান 18টা ব্যৱসায় যেনে কাঠমিস্ত্ৰী, নাও নিৰ্মাতা, অস্ত্ৰ নিৰ্মাতা, কমাৰ, হাতুৰী আৰু সঁজুলি কিট নিৰ্মাতা, তলা নিৰ্মাতা, ভাস্কৰ্য শিল্পী যেনে মূৰ্তিকাৰ, ষ্টোন কাভাৰ, ষ্টোন ব্ৰেকাৰ, সোণাৰী, কুমাৰ, মুচিয়াৰ, নাপিত, দৰ্জী, ৰাজমিস্ত্ৰী, বাস্কেট মেট, ঝাৰু নিৰ্মাতা, নাৰিকলৰ আঁহ বোৱা, পুতলা আৰু খেলনা নিৰ্মাতা, পৰম্পৰাগত মালা নিৰ্মাতা যিসকলক মালাকাৰ বুলি কয়, আৰু ধুবি, মাছৰ জাল নিৰ্মাতা এই আঁচনিৰ অধীনত সামৰি লোৱা হৈছে। এইখিনি ব্যৱসায়ৰ লগত যিসকল জড়িত সেইসকলে এই আঁচনিখনৰ সুবিধা লাভ কৰিব। আঁচনিখনৰ অধীনত লাভসমূহ কি চাওক। শিল্পী আৰু শিল্পকৰ্মীসকলে লাভ কৰিব PM বিশ্বকৰ্মা প্ৰমাণপত্ৰ আৰু ID কাৰ্ড। দ্বিতীয়তে হ'ল ই-ৰূপী বা ই-ভাউচাৰৰ জৰিয়তে নিৰ্বাচিত হিতাধিকাৰীক নিৰ্দিষ্ট ক্ৰয় কেন্দ্ৰৰ পৰা উন্নত সঁজুলি কিট ক্ৰয় কৰিবলৈ 15,000 টকা প্ৰদান কৰা হ'ব। 1 লাখ টকা প্ৰথম পৰ্যায়ত আৰু 2 লাখ টকা পৰ্যন্ত দ্বিতীয় পৰ্যায়ত 5% নিৰ্দিষ্ট সুতৰ হাৰত নিৰ্বাচিত হিতাধিকাৰীক কোনো ধৰণৰ বন্ধক নোহোৱাকৈ ঋণ প্ৰদান কৰা হ'ব। নিৰ্বাচিত হিতাধিকাৰীসকলক এটা দক্ষতা উন্নীতকৰণ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব আৰু নিৰ্বাচিত হিতাধিকাৰীক প্ৰশিক্ষণৰ সময়ছোৱাত প্ৰতিদিনে 500 টকা প্ৰদান কৰা হ'ব। নিৰ্বাচিত হিতাধিকাৰীসকলক ডিজিটেল লেনদেনৰ বাবে উদগনি, বিপণন আৰু ব্ৰেণ্ডিঙৰ বাবে উদগনি, গুণগত মান প্ৰমাণীকৰণ আদিৰ বাবে অন্যান্য সহায় আগবঢ়োৱা হ'ব। মানে আঁচনিখনৰ উদ্দেশ্য যথেষ্ট মহৎ হয়। যিসকলে এই ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে যেনে তেনে চলি আছে সেইসকলে তেওঁৰ ব্যৱসায় উন্নীত কৰিবৰ বাবে বা ব্যৱসায় সম্প্ৰসাৰণ কৰিবৰ বাবে এই আঁচনিখনৰ জৰিয়তে যথেষ্ট সুবিধা লাভ কৰিব পাৰিব। কোনে আবেদন কৰিব পাৰিব চাওক। 18টা নিৰ্দিষ্ট ব্যৱসায়ৰ যিকোনো এটা ব্যৱসায়ত নিয়োজিত শিল্পী বা শিল্পকৰ্মীয়ে এই আঁচনিৰ অধীনত সুবিধা লাভ কৰাৰ যোগ্য। আবেদনকাৰীৰ বয়স ন্যূনতম 18 বছৰ হ'ব লাগিব। পৰিয়ালৰ এজন সদস্যহে কিন্তু এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। যোৱা 5 বছৰৰ ভিতৰত কেন্দ্ৰীয় চৰকাৰৰ বা ৰাজ্য চৰকাৰৰ অধীনত এনেধৰণৰ ক্ৰেডিট ভিত্তিক আঁচনিৰ অধীনত ঋণৰ সুবিধা লোৱা আবেদনকাৰী আঁচনিৰ অধীনত যোগ্য নহয়। চৰকাৰী চাকৰিয়াল বা তেওঁলোকৰ পৰিয়ালৰ সদস্য এই আঁচনিৰ অধীনত আবেদনৰ বাবে যোগ্য নহ'ব। কেনেকৈ আবেদন কৰিব? আবেদনকাৰীয়ে কমন ছাৰ্ভিচ চেণ্টাৰ অৰ্থাৎ CSCৰ জৰিয়তে বা গাঁও পৰ্যায়ৰ উদ্যোগী VLEৰ জৰিয়তে পঞ্জীয়ন কৰিব পাৰিব। আবেদনকাৰীয়ে PM বিশ্বকৰ্মা পৰ্টেল https://pmbishwakarma.gov.in ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তেও পোনপটীয়াকৈ আবেদন কৰিব পাৰিব। প্ৰয়োজনীয় নথিসমূহ কি চাওক। আধাৰ কাৰ্ড, আধাৰ লিংক, মোবাইল নম্বৰ, বেংকৰ পাছবুক নথিপত্ৰ আৰু ৰেচন কাৰ্ড। নিৰ্বাচন প্ৰক্ৰিয়া জানি লওক। হিতাধিকাৰীসকলৰ পঞ্জীয়নৰ বাবে 3টা স্তৰৰ পৰীক্ষণ আৰু অনুমোদন প্ৰক্ৰিয়া হ'ব। প্ৰথম পৰ্যায়ত গ্ৰাম্য পঞ্চায়ত মানে GP বা নগৰীয়া স্থানীয় সংস্থা ULB পৰ্যায়ত পৰীক্ষণ হ'ব। দ্বিতীয় পৰ্যায়ত জিলা ৰূপায়ণ সমিতিৰ দ্বাৰা পৰীক্ষণ আৰু অনুমোদন হ'ব। তৃতীয় পৰ্যায়ত ৰাজ্যিক পৰীক্ষণ সমিতিৰ দ্বাৰা অনুমোদন হ'ব। এইখিনিয়ে হ'ল PM বিশ্বকৰ্মা আঁচনিৰ মূল কথা। যদি এতিয়াও আপোনালোকে আবেদন কৰা নাই তেতিয়াহ'লে আবেদন কৰিব পাৰিব। ইয়াৰ আগতেও মই এই আঁচনি সম্পৰ্কত আপোনালোকক জনাইছিলোঁ আৰু বহুতে কমেণ্ট কৰিছিল আপোনালোকে অনলাইন কৰিব পৰা নাই বুলি। যেতিয়া লিংক খোলা নাছিলে, এতিয়া কিন্তু আপোনালোকে আবেদন কৰিব পাৰিব আৰু আমাৰ গাঁও পৰ্যায়তো VLEৰ দ্বাৰা PM বিশ্বকৰ্মা আঁচনিৰ আবেদন কৰা হৈছে। গতিকে আপোনালোকে যদি এতিয়ালৈকে আবেদন কৰা নাই তেতিয়াহ'লে এই আঁচনিৰ বাবে আবেদন কৰি কেন্দ্ৰীয় চৰকাৰে দিয়া এই সুবিধা গ্ৰহণ কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।